গুড মৰ্ণিং বন্ধুসকল, আপোনালোকলৈ লৈ আহিছোঁ এটা ভাল খবৰ। যিহেতু আজি দেওবাৰ 26 ফেব্ৰুৱাৰী, আজি তো আজি দিনটোত এখন ডাঙৰ মহযুঁজ আছে মৰিগাঁও কলমৌবাৰীত। তো আজি আপডেটটো মানে দিয়া হয়তো অকণমান লেট হৈছে, লেট মানে এতিয়া 8:10 হ'ল মই ভিডিঅ'টো কৰি থকা সময়কণত, কিন্তু তথাপিও এতিয়া যথেষ্টখিনি সময় আছে। মহ এতিয়া আনি আছে, খবৰ লৈছিলোঁ। তো আজি যিখন মহযুঁজ আছে কলমৌবাৰীত, তো আজি টিঙিৰা, ৰহমচা, বাবুলাল নাথ হয়তো নাহে, নন্দ ডেকা, বুদ্ধ ডেকা আৰু লগতে আহিব সোণা ডেকা ৰাজা। তাৰপিছতে এইফালে হ'ল আপোনালোকৰ টিঙিৰা মহটো আনিব আৰু ৰহমচাহৰ মহটোও আনিব আৰু জালাল আৰু আপোনালোকৰ তেনেকৈ হয়তো আৰু বহুত ডাঙৰ ডাঙৰ মহ হ'ব, কাৰণ যিহেতু আজি সেই মহযুঁজখন হয়। গতিকে সকলোকে আজি মহযুঁজত লগ পাম বুলি আশা ৰাখিলোঁ আৰু সকলোৱে যাতে মহযুঁজখন চাবলৈ আহে। আৰু মহযুঁজৰ জেগাটুকুৰ নাম আকৌ এবাৰ কৈ দিছোঁ, কলমৌবাৰী মৰিগাঁও ডিষ্ট্ৰিক্ট মৰিগাঁও। নগাঁও ফালৰ পৰা গ'লে আপুনি ৰহা 12 পূজিয়াৰ পৰা হয়তো আৰু 4-5 কিলোমিটাৰ, চৰি বেয়া নাপাব, 12 পূজিয়াৰ পৰা হয়তো আৰু 8 কিলোমিটাৰমান হ'ব দেই, 8 কিলোমিটাৰ হয়। আপোনালোকে সুধি আহি যাব, এড্ৰেছটো আপুনি সবিশেষ জানিবৰ কাৰণে ৰহা 12 পূজিয়াৰ পৰা ভিতৰলৈ সোমাই আহিব। সেইফালে হয়তো আপোনালোকে 12 পূজিয়া চিনি পায়, নিশ্চয় মহযুঁজলৈ আহিছে। 12 পূজিয়াৰ পৰা আৰু 8 কিলোমিটাৰমান হ'ব কলমৌবাৰী, গতিকে তাতে সকলোকে লগ পাম। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, যিহেতু মই নতুনকৈ ইউটিউব চেনেল খুলিছোঁ আপোনালোকৰ বাবে। আৰু আজি যিমানখিনি খেল হয় মই ইউটিউবতে দেখাবৰ কাৰণে চেষ্টা কৰিম, আপোনালোকক মোক অলপ মৰম ছাপৰ্ট কৰিব বুলি আশা ৰাখিলোঁ। আজি ৰ'দটো এতিয়া বৰ্তমান অকণমান টানকৈ মাৰিছে, হয়তো আবেলিলৈ অলপমান কমিবগৈ, দুটা কালিৰ নিচিনা হ'ব। কালি মৰিগাঁৱত বতৰটো পিছবেলা ভাগলৈ বহুত ভাল হ'লগৈ, এতিয়া অলপ ৰ'দটো ওলাইছে কিন্তু অলপ পিছত হয়তো বতৰটো ভাল হ'ব। গতিকে সকলো আহিব আৰু সকলোকে তাতে লগ পাম বুলি আশা ৰাখিলোঁ। আৰু যদি মোক দেখা পায়, কোনোবাই যদি চিনি পায়, হয়তো বেছিভাগেই চিনি নাপাব কিন্তু হ'লেও দেখিলে মাত দিব দেই। আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে নিশ্চয় লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।